গুড মৰ্ণিং হেপী ৰক্ষা বন্ধন যিহেতু আজি ৰক্ষা বন্ধন গতিকে ৰাতিপুৱা সোনকালে উঠি কাম বন কৰি মেলি ৰেডি এতিয়া ৰাখি পিন্ধাবলৈ গোটেইখিনি যোগাৰ কৰি ৰাখিছোঁ সৰুকৈ ক্লিপ এটা আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ৰক্ষা বন্ধন চেলিব্ৰেট কৰা তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব এয়া মই এতিয়া ৰাখি পিন্ধাবলৈ ৰেডি যোগাৰ পাতি কৰি ল'লোঁ এতিয়া যাওঁ ৰাখি পিন্ধাবলৈ তো এতিয়া ৰাখি বন্ধা হৈ গ'ল ৰক্ষা বন্ধন মই এনেধৰণে সৰু সুৰাকৈ চেলিব্ৰেট কৰিলোঁ তো এতিয়া ভাত চাত খাই মেলি ৰেডি কম্পিউটাৰ চেণ্টাৰলৈ যাওঁ তো আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে ৰাখি চেলিব্ৰেশ্যন যদি ভিডিঅ'টো ভাল পালে লাইক চেণ্ড ছাবস্ক্ৰাইব কৰিবলৈ মোৰ চেনেলটো নাপাহৰিব বাই বাই এতিয়া কম্পিউটাৰ চেণ্টাৰ যাওঁ